मोहब्बत बरसा देना तू सावन आया है, तेरे और मेरे मिलने का मौसम आया है। मोहब्बत बरसा देना तू सावन आया है, तेरे और मेरे मिलने का मौसम आया है। सबसे छुपा के तुझे सीने से लगाना है, प्यार में तेरे हद से गुजर जाना है। इतना प्यार किसी पे पहली बार आया है। আমার লাইফ এ গাছ সন্তু রাজে এই গানটো বিয়াত ভাল পায়, সেইটো কাৰণে গাই দিছো বাপে। ও ভালে কৰছা দে, বহুত দিনৰ মূৰত কোনবা মানুহে গান গাবলৈ কাৰণে অনুৰোধ কৰছে, সেইটো কাৰণে ভাল লাগছে দ। আৰে বন্ধু এইবিলাক কথা বাদ দে, সেইদিনা তাৰ জেংকেছ এটা হৈ গ'ল নহয় গম পাইছে নাই? আবে জেংকেছ হৈছে বুলি যে কলি, ক'ৰবাত কিবা মাপি হৈছে নেকি, ক'ৰবাত মাদা খেদা হৈছে নেকি, সেনেকুৱা কিবা কিবি হৈছে নেকি বে? আরে বন্ধু জেংকেস মানে কেনেকুৱা কেছে হ'ব ন, একদম পুরা সাংঘাতিক কেছ হৈ গৈছে গম পাইছে নাই? কোনো মানে বিশ্বাসে কৰিব পৰা নাই যেনেকুৱা জেংকেস হৈ গ'ল। কি কয়, জেংকেস হৈ গৈছে, কোনে কৰছে নো এলাখন জেংকেস? আরে বন্ধু তাকে তো, এইটো একদম বহুত আচৰিত খাই যোৱা কথা হয়, কাৰণ বেলেগ মানুহে যদি কৰিলে হেঁতেন আমাৰ একদম একো নাছিলে, হ'ব দে আৰু জেংকেস হৈ থাকে আৰু এনেকুৱা নিচিনা। কিন্তু জেংকেছটো কৰিছে আমাৰ চিপ্ৰাকায়ে। আরে বন্ধু চিপ্ৰাকায়ে এনেকুৱা জেংকেস কৰিব বুলি মোৰ বিশ্বাসে হোৱা নাই, কচোন কোৱা কি কেছ হৈছিল? তাৰমানে সেইদিনাখন কেতিয়াবা কেতিয়াবা মানে ভাগৰি যাওঁ, পুলিচৰ চাকৰিটো কি কাৰণে কৰিলোঁ, ছুটি নাই, বন্ধ নাই, দিন নাই, ৰাতি নাই, সদায় ডিউটি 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 ডিউটিয়ে। শান্তিত ঘৰত গৈ পিনে শুম বুলি ভাবোঁ, তেতিয়া আহি যাব ফোন এটা, এই ক'ৰবাত কিবা চুৰ হ'ল, ক'ৰবাত কিবা ডকাইতি হ'ল, হে প্ৰভু কি ভুল কৰিলোঁ মই, আজি দিনটোৰ ভিতৰত 27টা কেছ চাব লাগিব, কেনেকৈ পাৰিম কওকচোন? 27টা কেছনো মানুহ এটাই অকলে পাৰেনে? এতিয়া আকৌ কাৰ ফোন আহিলে? হেল্ল' অঁ হয় হয়, শুৱনিগাঁও পুলিচ ষ্টেচনতে লাগিছে, কওকচোন। কি একে ঘুচাই মানুহ এটাক মাৰি পেলাইছে, এইটো আকৌ কেনেকুৱা জীৱ ওলালে আমাৰ গাঁৱত? হ'ব হ'ব ঠিক আছে, মই গৈ আছো। কি কি ঘটনাবিলাক হৈ থাকে দেই। অ' ছাৰ আপুনি কলকো যাব নালাগে, মই আহিলোঁ নহয় ইয়ালৈ। তো আহিলে কাৰ ঘটিটো হ'ব, এতিয়া মই তোৰ লগত চুপতি কৰি থাকিব নোৱাৰো, গম পাইছ নাই? এটা জেগাত মাৰ্ডাৰ হৈছে, একে ঘুচাই মানুহ এটাই মানুহ এটাক মাৰি পেলাইছে, গম পাইছনে? মই সেই কেছটো ছল্ভ কৰিব যাব লাগে। আপোনাক কষ্ট নিদিওঁ বুলি সেইটো কাৰণে মই আপোনাৰ ওচৰলৈ আহিছোঁ। সেই মানুহটো যে মৰিলে যে একে ঘুচাত, যোনটো মানুহে ঘুচা মাৰিছিল নহয়, সেই মানুহটো ময়ে হয়। মোৰ একে ঘুচা খাই পিনে মানুহ এটা বেল্টি খাই পৰি মৰি থাকিলে। পেলাবলৈ আৰু জেগা নেপালি হা, পেলাইছ পেলাইছ, মোৰ আগতে তই পেলাইছ। মই আকৌ কি পেলালো ছাৰ? লেবেল। মই আকৌ লেবেল পেলোৱা নাই ছাৰ, আপুনি মোক বিশ্বাস কৰক, একে ঘুচাই মই মানুহ এটা মাৰি পেলাইছো। তই কি নিজকে বলৰাম বুলি ভাবিছ নেকি? মোৰ বিশ্বাস কেতিয়াও নহয়, বুজিছ নাই? একে ঘুচাই কোনো মানুহে কোনো মানুহক মাৰিব নোৱাৰে। যোৱা এক বছৰৰ পৰা মই প্ৰেক্টিছ কৰি আছো, গম পাইছে নাই? মানুহ এটাক একে ঘুচাই কেনেকে মাৰিব পাৰে সেইটো মই এক বছৰৰ পৰা প্ৰেক্টিছ কৰি আছো। আপুনি যদি মোক বিশ্বাস কৰিব পৰা নাই আৰু মোৰ গাজুৰ ওপৰত যদি আপোনাৰ বিশ্বাস হোৱা নাই, তেতিয়াহ'লে বেলেগ এজন মানুহক আপুনি মোৰ সন্মুখত মাতি লৈ আনক, মই তাক একে ঘুচাই কেনেকে মাৰি পেলাই আপুনি চাই থাকক। অ হয় নেকি, বেলেগ মানুহক মাৰিব কি দৰকাৰ আছে? তোৰ সন্মুখত দেখোন মই থিয় হৈ আছো, মোকে একে ঘুচাই তই মাৰি পেলাচোন, চাওঁচোন তোৰ কিমান জোৰ আছে। আপোনাক যদি মই এক ঘোচাত মাৰিয়ে পেলাওঁ আৰু আপুনি যদি মোৰ এক ঘোচা খাই পিনে মৰিয়ে থাকে, তেতিয়াহ'লে আপোনাক কোনে বিশ্বাস দিয়াব কি আপুনি এক ঘোচা খাই পিনে মৰি গৈছে? কওকচোন, আপুনি লাজ নেপাব জানো? গতিকে বেলেগ মানুহ এজনক মাতি আনক, আপোনাৰ বিশ্বাস হৈ যাব। বেলেগ মানুহ মাতি কিবা লাভ আছে নেকি? ই যিহেতু নিজে চাৰেণ্ডাৰ কৰিব আহিছে, গতিকে ই সঁচা কওক বিচাৰ কওক, তাৰ লগত মোৰ একো কথা নাই, মোৰ এটা কেছ ছল্ভ কৰা হৈ যাব আৰু মই বাহিৰলৈ যাব নালাগে, ধুনীয়াকৈ অফিচতে বহি থাকিব লাগিব। বাৰু ঠিক আছে, বেলেগ মানুহে যদি ক'লেহেঁতেন ন, মোৰ একদম বিশ্বাস নহ'লহেঁতেন, কিন্তু তোৰ বডি চডি দেখি পিনে মোৰ এনেকুৱা লাগিছে কি তই একে ঘুচাই মানুহটো মাৰি পেলাইছ, গতিকে যিহেতু তই কথাটো কৈছ, মোৰ তোৰ ওপৰত একদম সম্পূৰ্ণ বিশ্বাস আছে। বল এতিয়া ৰঙা ঘৰৰ আলহী হ'বিগৈ। মাৰিলে জাজ মৰি থাকিলে।
বুঝছো বন্ধু, ইয়াৰ এটা কথা আমি গম পালো কি জাজটো বেছি মাথা নাছিল, পুলিচটো বহুত বেছি মাথা আছিল, সেইটো কাৰণে পুলিচটোৱে ডাইৰেক্ট এৰেষ্ট কৰিলে। জাজটোৱে বেলেগ মানুহ এটা মাতি পিনে চোৱাৰ বদলি নিজৰ ওপৰতে ঘোচাটো মাৰিব ক'লে আৰু জাজটোৱে চেল্টি গ'ল। নমস্কাৰ নমস্কাৰ, কেনেকুৱা খবৰ তোমালোকৰ? আচ্ছা বাবু, যোৱাকালি যে মই তহঁতক পদ্য এটা মুখস্থ কৰি আহিব দিছিলো, সেই পদ্যটো তই মুখস্থ কৰি আহিছনে? কি কথা কৈছে ছাৰ, আপুনি কিবা এটা আদেশ দিব আৰু সেইটো আমি পালন নকৰিম সেইটো হবই নোৱাৰে ছাৰ। তেতিয়াহ'লে ঠিক আছে, কবিতাটো গাই শুনাচোন। হেই, তই যে বেঞ্চৰ ওপৰত উঠিলি, মই তোক বেঞ্চৰ ওপৰত উঠিব কোৱা নাই নহয়, মই তোক কবিতাটোহে গাব কৈছো। অ ছাৰ, আপুনি এইবিলাক বস্তু বেছি মাইণ্ড কৰি নাথাকিব, মই যে বেঞ্চৰ ওপৰত উঠিলো তাৰ মানে নিজকে মই ষ্টেজ এখনৰ ওপৰত উঠাই দিলো, নিজকে একদম ডাঙৰ এখন আসনত মই উঠাই দিলো, এতিয়া মই একদম স্বতঃস্ফূৰ্তভাৱে কবিতাটো গাব পাৰিম, একদম ধুনীয়াকৈ গাব পাৰিম, একদম সুন্দৰকৈ গাব পাৰিম, আপুনি খালি শুনি যাওক। তেতিয়াহ'লে পলম কৰিব নালাগে, কবিতাটো গাই শুনা। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম বাবৰ, আজি মই যোনটো কবিতা গাই শুনাব লৈছো সেই কবিতাটোৰ শিৰোনাম হৈছে চাহ শ্ৰমিক তেওঁলোক, আৰু এই কবিতাটোৰ ৰচয়িতা হৈছে এম জি ক্ৰিয়েশ্যন। অমূনবিংশ শতিকাৰ কথা বেলেগ নহয়, চাহ শ্ৰমিকৰ হাড় ভঙা কষ্টৰ বাস্তৱিকতাৰ কথা, সেয়াই সত্য। মানি লোৱা বা নোলোৱা, কিন্তু সেই দাসত্বৰ ছাপ আজিও দেখা পাওঁ অসমত বাস কৰা অযুত চাহ শ্ৰমিকৰ চকুত। দেখা নাই, পোৱা নাই, অনুভৱো কৰা নাই, কিন্তু পঢ়িছো, বুজিবলৈ চেষ্টা কৰিছো কেনে আছিল তেওঁলোকৰ জীৱন। দেখা নাই, পোৱা নাই, অনুভৱো কৰা নাই, কিন্তু পঢ়িছো, বুজিবলৈ চেষ্টা কৰিছো কেনে আছিল তেওঁলোকৰ জীৱন, য'ত নাছিল স্বতন্ত্ৰতা, আজিও যুঁজিছে তেওঁলোকে নিজ সন্মানৰ হকে, দাসত্বৰ চাপত হেৰুৱা অধিকাৰ ঘূৰাই পোৱাৰ হকে। ধন্যবাদ। অতি সুন্দৰ, অতি উত্তম, বিৰাট সুন্দৰ কবিতা এটা গাই শুনালি, খুব ভাল লাগিলে দেই বাবু। ধন্যবাদ ছাৰ। মই যোনটো কাম কৰিব দিছোঁ সেই কামটো যে তহঁতি কৰিলি, সেইটো কাৰণে মোক খুব ভাল লাগে। এনেকৈ যেতিয়া মই তহঁতক কিবা কিবি কাম কৰিব দিওঁ, সেনেকৈ কামবিলাক যেতিয়া কৰিবি নহয়, তেতিয়া বহুত আগলৈ আগবাঢ়ি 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 গৈ থাকিবি। বাৰু ঠিক আছে ভেলেক, তই মোৰ এটা প্ৰশ্ন উত্তৰ দেচোন। যিহেতু চাহ শ্ৰমিকৰ ওপৰত আমি ভাল কবিতা এটা শুনিলোঁ, গতিকে চাহপাতৰ ওপৰতো আমি কিবা কিবি শুনিব লাগিব নহয়, কিবা কিবি জানিব লাগিব নহয়, গতিকে তই মোৰ এটা প্ৰশ্ন উত্তৰ দেচোন। এটা বস্তুৰ দুটা ৰিজাল্ট কেনেকে ওলাব পাৰে কচোন? এখন পৃথিৱী সব বস্তু ভাল আৰু বেয়া আছে, আপুনি যদি কিবা এটা কৰ্ম কৰে নহয় সেইটো আপোনাৰ ভাল ফলো থাকে আৰু বেয়া ফলো থাকে, গতিকে সেই বস্তুটো আপুনি মানি চলিব লাগিব, কাৰণ এখন পৃথিৱীত এটা কৰ্ম কৰিলে আপোনাৰ দুটা ফল আপুনি পাবই, আৰু এইটো একদম পুৰা স্বাভাৱিক কথা, সঁচা কথা, সত্য কথা। হয় নেকি? তেতিয়াহ'লে তই বুজা কচোন, তোৰ স্বাভাৱিক কথা, সঁচা কথা, সত্য কথাটো। মই আপোনাক গোটেই কথাটো ক'বই লৈছিলোঁ, কিন্তু আপুনি মোৰ কথাটো সম্পূৰ্ণ হ'ব দিলে জানো, আপুনি মোৰ কথাটো সম্পূৰ্ণ হ'ব নিদিলে, আপুনি মোৰ কথাটো আধাতে ৰখাই দিলে, নিজৰ যোনটো মন্তব্যটো আছে সেইটো মন্তব্যটো আপুনি দি দিছে। এতিয়া এটা বস্তু আপুনি মনত ৰাখিব ছাৰ, কিবা এটা কথাৰ উত্তৰ দিবলৈ হ'লে সবতে প্ৰথমতে আপুনি সেই কথাটো আপুনি শুনি ল'ব লাগিব, কথাটো কি কৈছে তাৰপিছত আপুনি উত্তৰটো দিব পাৰিব, কিন্তু আপুনি কথা নুশুনাকৈ উত্তৰ যিহেতু দিছে, গতিকে আপুনি অন্যমনস্ক হৈ আছে, আপুনি ভালকৈ কথাবিলাক শুনা নাই, আপুনি মোৰ কথাটো বুজিবলৈ চেষ্টা কৰা নাই। আৰু এইটো মুখখন দেখোন একদম লাওপাত কচুপাতৰ নিচিনা চলিব ধৰিছে, মানুহৰ পেটটো যেতিয়া চলে নহয় তেতিয়া পকৰ পৰা যেনেকৈ মাত ওলাই নহয় সেনেকৈ দেখোন তাৰ মুখৰ পৰা মাত ওলাইছে। মোৰ স্বভাৱ বেয়া হৈছে, মোৰ তই কি নতুন স্বভাৱ দেখিলি হা? কি দেখা নাই সেইটো দক, আপুনি আমাৰ শিক্ষাগুৰু হয়, শিক্ষাগুৰু সদায় ধৈৰ্য দাসীন হ'ব লাগে, ধৈৰ্য একদম পূৰা একদম প্ৰতিবিম্ব এটা হ'ব লাগে, কিন্তু আপোনাৰ ধৈৰ্য বোলা বস্তুটোৱে নাই, আপুনি একদম কিবা এটা প্ৰশ্ন আমি সোধো আপুনি উত্তৰ নিদিয়ে আগতে একদম কেককে মাতটো মাতি দিয়ে। আচলতে মোৰ কথাটো কি জানে, আজিকালি যিবিলাক মানুহবিলাক আছে নহয় মানুহবিলাকৰ সমস্যাটো কি জানে, মানুহবিলাকে গোটেই মানুহবিলাকৰ বেলেগ মানুহবিলাকৰ কথাবিলাক নুশুনে নহয়, মানুহবিলাকে অকল উত্তৰ দিবলৈ কাৰণে কথাটো শুনে, গম পাইছে নাই, মানুহবিলাকে সমস্যাটো শুনিবলৈ কাৰণে চেষ্টা নকৰে, মানুহে অকল নিজৰ ফালৰ যোনটো উত্তৰটো আছে নহয় সেইটো দিবলৈ কাৰণেহে আজিকালি কথাবিলাক শুনে, তাৰমানে কামটো অকল সেইটো বস্তুলৈহে পাতিব যোনটো বস্তুৰ উত্তৰ মানুহে দিব বিচাৰে। হ'ব দে ঐ বোপাই, মোৰে ভুল হ'ল, কিন্তু তই মোৰ প্ৰশ্নটোৰ উত্তৰ দে, চাহটো একেলগে কেনেকৈ আৰামদায়কো হ'ল আৰু ক্ষতিকাৰকো হ'ল, সেই কথাটো ক। আপুনি যিহেতু নিজৰ ভুলটো মানি ল'লে, গতিকে মই আপোনাক ক্ষমা কৰি দিলোঁ আৰু মই মোৰ উত্তৰটো দিব লৈছোঁ, কিন্তু আপুনি মাজতে একে মান নামাতিব। নেমাতো দে, ক ক কি ক'ব বিচাৰিছ তই ক। আমি সকলোবিলাকে জানো কি, এখন পৃথিৱীত যিমানে বস্তু নাই কিয় সকলোবিলাক বস্তুৰ আপোনাৰ ভাল ফলো আছে আৰু বেয়া ফলো আছে, ঠিক তেনেকৈ চাহৰো আপোনাৰ ভাল ফল আছে আৰু বেয়া ফল আছে। যোনে চাহ খায় নহয় তাৰ কাৰণে চাহটো আৰামদায়ক হয়, কিন্তু যোনে চাহটো খুৱায় তাৰমানে নিজৰ পইচা খৰচ কৰি পিনে বেলেগ মানুহক যোনে খুৱায় নহয় তাৰ কাৰণে ক্ষতিকাৰক।
তোক প্ৰশ্ন সোধাটোৱেই মোৰ ভুল হল, বুজিছনে? যা যা যা, তহঁতি চব এতিয়া নিজৰ ঘৰা ঘূৰি যা। আজি ক্লাছ ইমানতে আমনি মাৰিলো। আপোনালোকে যদি আমাৰ ভিডিঅ' চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে নাপাহৰিব দেই।